Oi, é palissadar murbuku rapun. Oi, até derrumo notun hopun. Oi, sadana khale. Nahé hopun. Sadamur buku rapun. Mane? Sada kune kune khai bau. Sobotke bondhu borgo besikui adori lua. বস্তুটোৱেই হ'ল সাধা সেয়েহে বন্ধুসকল সকলোৱে মই এইটো ক'ব নিবিচাৰোঁ সকলোৱে সাধা খাওক এখন গাড়ীত যেতিয়া যে মই গৈ আছোঁ একেবাৰে পাছৰ ছিটতে মই বহি আছোঁ টেমাটো যেতিয়া উলিয়ায় এপালি সাধা খুব ধুনীয়াকৈ মলি দিয়া হয় নহয় থপ সবকে দুটা ঢকা মারি দিয়া লগে লগে আগরজনে উভতা মারি কয় হব নেকি মই বোলো নিশ্চয় হব তেতিয়াই আকো লগে লগে চিনাকি হয় মানে চিনাকি পর্ব চলে যে ককাইদেউ বা ভাইটি বা খুড়াদেউ আপোনাৰ ঘৰনো ক'ত নহয় না বোলে আমুকত বোলে তামুকত এনেধৰণে চিনাক্ত হৈ সাদা পালি উঠত মানে ঠোঁটত ভৰোৱালৈকেহে তাৰ পাছত যেতিয়া নামি দিয়া যায় গাড়ীখনৰ পৰা তাৰ পাছত চিনাক্ত শেষ কিন্তু সাদাকণ লোৱালৈকেহে চিনাক্ত সেয়েহে বন্ধুসকল এতিয়া আছোঁ মই বৰ্তমান পুখুৰীত মানে আহিছিলোঁ পুখুৰীটোলৈ মাছ দুটামান পাওঁ নেকি চাবলৈ যাওঁ এতিয়া মাছ চাবলৈ বন্ধুসকল আমাৰ দিনাখনি আপোনালোকে কেইটা মুৰ্গী ডিঙি চেপিলে কেইটাৰ ফুলৰ কাঠ ভাঙিলে সেইটো কিন্তু মই সুধিম আপোনালোকে বাৰু ক'বনে মই হ'লে গাহৰি কাণ ঠোঁট মুখবিলাক আনিলোঁ আৰু খালোঁ আৰু লোকেল চুলাই এগিলাচো খালোঁ দেই বন্ধুসকল এই ঢকাটোৱে কিন্তু মানুহক বহুত বিচাৰে চাওক বন্ধুসকল আজি আমি নদীৰ মাছবিলাক খাবলৈ যাওঁ বা নদীত যিবিলাক ডাঙৰ মাছ ধৰে সেই মাছবিলাকৰ প্ৰতি আমাৰ খুব আকৰ্ষিত হওঁ কাৰণ আজি নদীৰ মাছবিলাকৰ বিষয়ে মই আপোনালোকক দুআষাৰ ক'ব বিচাৰোঁ আমাৰ নিচেই কাষতে এখন নদী আছে নদীখনৰ নাম হ'ল দিক্ৰং নদী আজি তাতে যেতিয়া বানপানী হয় বহুসংখ্যক গেলা পচা মানে মানুহৰ সৰে হওক বা গৰু সৰে হওক বা অন্যান্য গাহৰি জীৱ জন্তু এনেকুৱা ধৰণৰ গেলা পচাবিলাক উটি আহে যেতিয়া বানপানী হয় সেই মৰা খৰটোৰ আশে পাশে যি মাছৰ মানে খেল ধেমালি কি কাৰণে খেল ধেমালি কৰি আহে সেই মৰাশৰটো বৰ্তমান খাই খাই আহে সেয়েহে বন্ধুসকল আপোনালোকক জনাওঁ যে নদীৰ মাছৰ প্ৰতি আমাৰ আকৰ্ষিত হোৱাটো খুব বেছিয়েই পৰিলক্ষিত হয় সেয়েহে বন্ধুসকল ডাঙৰ মাছ দেখিলেই আমি খেদা মাৰি যোৱাটো বাঞ্ছনীয় বুলি মই নাভাবোঁ কাৰণ সেই মৰাশৰটো যেতিয়া নেকি খাই বৈ খাই খাই সিহঁতে আহে তাকে জালো মানে জালমৰাসকলে জাল মাৰি ধৰি আমাৰবিলাকক বেচে আৰু আমি খাওঁ সেয়েহে বন্ধুসকল আপোনালোকক অনুৰোধ জনাওঁ যে ডাঙৰ মাছ দেখিলেই খেদা মাৰি নাযাব কাৰণ গেলা শৰ যেতিয়া মৰা শৰ খাই আহে মানুহৰ মাংসই খায়নে নে গৰু মাংসই খায়নে নে কি খায় আমিতো দেখা নাই সেইটো কাৰণে বন্ধুসকল যিকোনো মাছ খাওঁতে বা মাছ লওঁতে সদায় চাই চিতি ল'ব লাগে পাৰি পৰা মাছ লোৱা হ'ল এতিয়া মাছটো বাছি লোৱা হওক জানমণি যিহেতুকে পাকঘৰত লাগি আছে সেইটো কাৰণে মাছটো মই বাছিব ল'লোঁ বন্ধুসকল এতিয়া মাছটো বাছি লওঁ তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ চাওক না মাছ আজি মাছে লফাই ঔটেঙা দি খাব লাগিব এসাঁজ ধুনীয়াকৈ আজি জানমণিয়ে বহুত দিনতে মানে লফা কেলিমান আনি থৈছিলে বৰ ভাল মাছ খাইছোঁ
আজি আমি সৰু সুৰা মাছ খালোঁ, মানে আমি মোৱা দনিকনা বিচাৰোঁ শতকৰা, কাৰণ খুব মোৱা দনিকা মোৱা দনিকনা খেদি খেদি খাওঁ আমি। আৰু কেতিয়াবা মই নিজৰ পুখুৰীতে হওক বা পথাৰলৈ গৈ হ'লেও পুখুৰীত জাকৈ মাৰি হ'লেও মাছ দুই এটা ধৰি আনি খাওঁ, মানে মোৱা দনিকনা। এই ল তহঁতকো খাবলৈ হৈ আছে, তহঁতক আহ চাপি আহ, তহঁতক আজি এটাক মাৰিয়ে পেলাম মই। বাৰু যায় নহওক, নহয় জানো, ডাঙৰ মাছ খাবলৈতো চবৰে মন থাকে, মানুহৰ পেটুৱে খাওক বা গৰুৰ পেটুৱে খাওক বা গাহৰি পেটুৱে হওক বা গাহৰি মাংসই হওক বা গৰু মানুহৰ মাংসই খাওক, নদীৰ মাছ মিঠা মাছ। দেখোঁ আমাৰ কাষতে এখন দিক্ৰং নদী আছে, দিক্ৰং নদীখন নামটো হ'ল দিক্ৰং, তাতো মানে বহু সংখ্যক মানে মৰাশৰ উটি আহে। মৰাশৰটো আশে পাশে যিখিনি মাছ মানে জঁপিয়াই মেলি আহে বা দেখিলে আপোনাৰ কিবা লাগি যাব, নহ'লে জানো মানে নদীৰ মাছবিলাক মৰাশৰটো খাই খাই আহে ন, মৰাশৰটোতো এনেও গেলিয়ে আহে। আৰু সেইটো মানে এতিয়া ডাঙৰ মাছ এটা যদি বোলে নদীখনৰ কাষতে মানে এতিয়া মাছ ধৰি পানি যদি উলিয়াই দিয়ে, তাকতো খেদা কৰা কৰি আমাৰ ৰাইজে খাবলৈ যায়, বা ডাঙৰ মাছ ইয়াৰ এপিচ খাবলৈ পাম। কিন্তু সেই মাছবিলাকে খাই কি মৰাশৰ। এতিয়া আমি আৰু বামতে ধৰিছোঁ, এয়া বটুৱাতে ৰাতিপুৱাই, ইমান ডাঙৰ ডাঙৰ মাছ খাব পৰা আমাৰ মানে দমো নাই, সেইটো কাৰণে বিশেষকৈ মই নদী মাছ নাখাওঁ, সেইটো কাৰণে মানে ঘিণ লাগে, খাব সময়তে মনত পৰি যায় কথাটো, আইও মৰাশৰবিলাক যে এনেকৈ আহিছিলে নহয়, এনেকেই সিহঁতে কুটি কুটি খাই আহিছিলে নহয়, সেইটো কাৰণে বন্ধুসকল আপোনালোকো কওঁ, নদীৰ মাছ মিঠা মাছ খেদি খেদিয়ে খাওঁ, চবেই খাওঁ, কিন্তু খাব লাগে জানো, আপোনালোকে কমেণ্ট কৰি একবাৰ জনাবচোন মোক, যদি মই ভুল কোৱা নাই চাগে য'তটো সম্ভৱ, কাৰণ মৰাশৰটো আহেই, কাৰণ যিখিনি নদী কাষৰীয়া মানুহ সেইখিনিতো জানে ভালদৰে যে মৰাশৰ আহে নাহে।